নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনাক সকলোকে স্বাগতম জনাইছো ইয়ৰ হেল্পাৰ টিপছ চেনেললৈ। আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছো আমাৰ ফেচবুক পেজ ইয়ৰ হেল্পাৰলৈ। তো বন্ধু বান্ধৱীসকল, এটা আপোনালোকক দিবলগীয়া আপডেট আছিলে, আচলতে আপোনাক সুধিবলগীয়া আছিলে। আপোনালোকে যদি বিচাৰে সেইটো মই চেনেলত দিবলৈ ল'ম লাহে লাহে, আৰু যদি নিবিচাৰে আপোনালোকে কমেণ্টৰ যোগেদি জনাওক, বা মোৰ আপোনালোকৰ হোৱাটছআপ নম্বৰটো হয়তো সকলো তাতে আছে বৰ্তমান। তো আপোনালোকে হোৱাটছআপৰ যোগেদি, ফেচবুকৰ যোগেদি, ইনষ্টাগ্ৰামৰ যোগেদি, যোৰ যোগেদি হওক, আপোনালোকে জনাওক খালি আপোনালোকে এইখিনি আপডেট মোৰ চেনেলত অনাটো ভাল হ'ব নে বেয়া হ'ব। তো আশা কৰি অলপ পলম নকৰি নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। তো বন্ধু বান্ধৱীসকল, মই কিছুমান নতুনকৈ আপডেট বা নতুনকৈ কিছুমান বস্তু এই চেনেলত আনিবলৈ বিচাৰিছোঁ, আৰু সেইকাৰণে মই এই ভিডিঅ'টো বনাইছোঁ যাতে আপোনালোকৰ সহমতটো মই জানিব বিচাৰিছোঁ যে আপোনালোকে এই ভিডিঅ'খিনি এই চেনেলত বিচাৰে নিবিচাৰে। যদি আপুনি চাওক ভিডিঅ'টো চাই আছে তেন্তে প্লিজ কমেণ্ট কৰি দিব যে আপুনি যদি বিচাৰে নে নিবিচাৰে। কাৰণ যদি বেছি সংখ্যকে বিচাৰে, কাৰণ দুই এজনে বিচাৰিলে মোৰ ভিডিঅ'খিনি দিবলৈ দিগদাৰ হ'ব পাৰে, যদি বেছি সংখ্যকে বিচাৰে তেন্তে মই ভিডিঅ'খিনি আনিম নতুনকৈ চেনেলত, আৰু যদি আপোনালোকে বেছি সংখ্যকে নিবিচাৰে তেন্তে মই এইখিনি ভিডিঅ' আপলোড নকৰোঁ। তো মেইন কথাটো হৈছে মই সকলোবিলাক আপোনালোকৰ অনলাইন যোগেদি কৰা কামবিলাকৰ ভিডিঅ' আগবঢ়াই দিওঁ, আৰু যোনবিলাক চাই পেলাই আপোনালোকে নিজৰ অনলাইনটো কৰাৰ উপৰিও আন বহুতো অনলাইন কৰি পেলাই কিছু পইচা অৰ্জন কৰিব পাৰে। অৰ্থাৎ মই এই কথাতে ভিডিঅ'টো বনাইছোঁ যাতে চাওক, যেতিয়া মই ইউটিউব চেনেলটো ক্ৰিয়েট কৰিছোঁ তেতিয়া মই এইটো ভাবি কৰা নাছিলোঁ যে অকল মই এটা চেনেল বনাম, মই ভিডিঅ' আপলোড দিম। তো তেনেকুৱা ভাবি কৰা মই যি টি ভিডিঅ' আপলোড দি থাকিলোহেঁতেন, কিন্তু মই এটা কাৰণে এই ভিডিঅ' চেনেলটো বনাইছোঁ যাতে মোৰ অকলে নহয়, অকল মোৰে লাভ নহয়, আপোনাক সকলোৱে লাভ হওক। আপোনালোকে মোৰ চেনেলটোৰ নামটো পঢ়িলে এই সকলোখিনি ডিটেইলছ পাই যাব। তো মেইন কথা হৈছে মই পোনপ্ৰথমে কি কৈছে, চেনেলটো খোলাৰ আগতে মই এখন নেট কেফিত কাম কৰিছিলোঁ। তো নেট কেফিত কাম কৰোঁতে মোৰ নেট কেফিত সকলোখিনি অভিজ্ঞতা আছে, এখন নেট কেফিত কেনেকৈ আপুনি কামখিনি কৰিব লাগে, কেনেকৈ কাম অনলাইন কৰিব লাগে, কেনেকৈ স্কলাৰশ্বিপ কৰিব লাগে, বা কেনেকৈ আপুনি কি হয় যে হেৰি এডমিশ্যন কৰিব লাগে, ফৰ্ম ফিল আপ কৰিব লাগে, সকলোখিনি নলেজ আছিলে, মানে শিকিছিলোঁ। তো সেইখিনি শিকাৰ কাৰণে মই এইখিনি ভিডিঅ' আপোনালোকক আগবঢ়াব পাৰিছোঁ যাতে কেনেকৈ আপোনালোকে পান কাৰ্ড এপ্লাই কৰে, কেনেকৈ ফৰ্ম ফিল আপ কৰে, কেনেকৈ আপুনি ধৰক এইটো কি কয় এডমিশ্যন ল'লে, কেনেকৈ আপুনি ধৰক বেলেগ বেলেগ এপ্লাই ফিল আপ কৰিলে, তো সেইখিনি ভিডিঅ' মই তাত শিকি অহা আছিলে। তো মোৰ মেইন কথাটো হৈছে যে মই চাওক আপোনালোকে কি হয়, এই যোনখিনি নেট কেফি কামখিনি সেইখিনি কৰিবলৈ এটা কম্পিউটাৰ আপুনি কি কৰিব লাগে, কম্পিউটাৰ এটা বেছিক কোৰ্চ আপুনি কৰিবলগীয়া হয়। মানে কেছটো কি হৈছে, বেছিবিলাক নালাগে, আপুনি ছফ্টৱেৰ কেনেকৈ বনাব লাগে, কোডিং কেনেকৈ কৰিব লাগে সেইখিনি নালাগিলেও আপুনি বেছিক নলেজখিনি লাগিব। আপুনি ধৰক এইটো কম্পিউটাৰত এই অফিচটোত আপুনি কি কি কৰে, মাইক্ৰছফ্ট অফিচত বা এক্সেলত আপুনি কি কি কৰিব পাৰে, পাৱাৰ পইণ্টত কি কি কৰিব পাৰে, ফটোশ্বপত কি কি কৰিব পাৰে, পিডিএফ ফাইল কেনেকৈ বনাব পাৰে, এইখিনি বেছিক নলেজ আপোনাৰ লাগিব। আৰু এই বেছিক নলেজখিনি আপুনি শিকিবলৈ কি কৰিব লাগে, এটা কম্পিউটাৰ কোৰ্চ কৰিবলগীয়া হয়। আৰু মই কম্পিউটাৰ কোৰ্চ কৰিছিলোঁ 6-7 মাহমান কৰি পেলাই মই বাদ দি দিছিলোঁ, আচলতে মোৰ চাৰ্টিফিকেট নাই আচলতে কম্পিউটাৰ, যে ইমানখিনি কৰোঁ যদিও মোৰ কম্পিউটাৰ চাৰ্টিফিকেট নাইকিয়া নিয়মত। তো মেইন কথাটো হৈছে এতিয়া আপুনি এটা কম্পিউটাৰ কোৰ্চ কৰিবলৈ যে আপোনাৰ নাই কমেও খৰচ 10,000 এৰাউণ্ড আহি যায় আপোনাৰ খৰচটো, সেইকাৰণে সকলোৰে কাৰণে সম্ভৱপৰ নহয় এটা কম্পিউটাৰ কোৰ্চ কৰাটো। আৰু সকলো অঞ্চলত এইটো সুবিধা নাথাকিব পাৰে, চাওক মোৰ নিচিনা আমাৰ অঞ্চলতে নাই, আমি কম্পিউটাৰ কৰিবলৈ ইয়াৰ পৰা নগাঁও যাবলগীয়া হয়, প্ৰায় নগাঁও আপোনাৰ অহা যোৱাটো খৰচটো আছেই, লগতে ক্লাছত দিয়ক, ফিজ দিয়ক, এডমিশ্যন দিয়ক, আকৌ চাৰ্টিফিকেটখনৰ সময়ত পইচা দিয়ক, বিভিন্ন ধৰণৰ খৰচ আহি যায়। মেক্সিমাম আপোনাৰ 10,000টো কোৰ্চটোতে আহে, আপোনাৰ অহা যোৱা মিলাবলৈ গ'লে এবছৰীয়া আপুনি কোৰ্চটো কৰিবলগীয়া হয়, তো নাই কমেও আপোনাৰ 15,000মান টকা খৰচ হৈ যায়, আৰু সেইটো সকলোৰে কাৰণে সম্ভৱপৰ নহয়। তো সেইকাৰণে মই ভাবিছোঁ আপোনালোকক যিসকলে বিচাৰে সেইসকলক সুধিছোঁ, যে মই ভাবিছোঁ এই চেনেলত মই আপোনাক সকলোখিনি আৰু সেইখিনি ভিডিঅ' মই আপলোড দিওঁ, যাতে নেট কেফি এখনত আপোনাক কি কি কেনেকৈ কামবিলাক কৰে, মানে মই এইটো এইখিনি ক'ব বিচাৰিছোঁ, নেট কেফি কেনেকৈ কাম কৰে সেইখিনি দিব বিচাৰোঁ না আচলতে। মই এইখিনি ভিডিঅ' আপলোড দিব বিচাৰিছোঁ, ধৰক আপুনি কেনেকৈ এখন পাছপৰ্ট চাইজ ফটো বনাব, কেনেকৈ আপুনি এটা হেৰি DTP বনালে, কেনেকৈ আপুনি অসমীয়া টাইপিং কৰিলে, কেনেকৈ আপুনি লিপ অফিচ ইউজ কৰিলে, কেনেকৈ আপুনি ফটোশ্বপ ইউজ কৰিব, বা কেনেকৈ আপুনি ধৰক হেৰি পাৱাৰ পইণ্টত ফাইল এটা বনাব, কেনেকৈ আপুনি হেৰি কৰিব ৰ'ব কপি মানে ধৰক আপুনি কপি পেষ্ট কৰিব, তো এই গোটেইখিনি বস্তু আপোনালোকক মই দিবলৈ বিচাৰিছোঁ, কাৰণ যাতে আপোনালোকে কোনো ধৰণৰ কম্পিউটাৰ কোৰ্চ নকৰাকৈ এই বস্তুখিনি শিকিব পাৰে, আৰু আপুনি নিজৰ কামখিনি কৰাৰ উপৰিও আনৰ কামবিলাক কৰি আৰ্জন কৰিব পাৰে। আপুনি যদি বিচাৰে মোৰ চেনেলত সকলোখিনি ভিডিঅ' পায় আপুনি এখন নেট কফি আপুনি ধুনীয়াকৈ চলাই থাকিব পাৰিব। ধৰক এটা কিবা এটা আপডেট আহিলে, মই কথা এটা কৈছোঁ এক্সাম্পল হিচাপে, ধৰক আপোনাৰ ধৰক ইণ্ডিয়ান আৰ্মিতে পষ্ট কেইটামান আহি গ'ল, আপুনি এখন নেট কফি চলাই আছে, তো এতিয়া পষ্টকেইটা আপুনি নতুন নতুনকৈ খুলিছে, মই পিছলৈ আপোনাৰ এক্সপিৰিয়েঞ্চটো হৈ যাব, নতুন নতুনকৈ খুলিছে, আপুনি কেনেকৈ এতিয়া ইণ্ডিয়ান আৰ্মি পষ্ট কেইটাৰ কাৰণে এপ্লাই কৰে আপুনি চিন্তাত কৰিছে, তো সেই ক্ষেত্ৰত আপুনি মোৰ চেনেলটো চালে আপুনি ইণ্ডিয়ান আৰ্মিত কেনেকৈ এপ্লাই কৰে গোটেই প্ৰচেছটো পাই যাব, ফলত আপুনি যোনবিলাক কাষ্টমাৰ আহে সেইবিলাককো ইণ্ডিয়ান আৰ্মি এপ্লাই কৰি দিব পাৰিব। লগতেতো পান কাৰ্ড এপ্লাই ভিডিঅ' থাকিবই, আধাৰ কাৰ্ডৰ ভিডিঅ' থাকিব, আৰু যদি আপুনি নেট কেফিখন আপুনি CSC চেণ্টাৰলৈ ৰূপান্তৰ কৰিব বিচাৰিছে, বা CSC চেণ্টাৰ এপ্লাই কৰিব বিচাৰিছে, CSC চেণ্টাৰ এটা খুলিব বিচাৰিছে, সেই ভিডিঅ' এনেকুৱা সকলোবিলাক ৰিলেটেড ভিডিঅ' পাই যাব। আপুনি জেৰক্স কেনেকৈ কৰিব, পাছপোৰ্ট ফাইজ ফটো কেনেকৈ বনাব, ফটো কেনেকৈ চাফা কৰিব, আৰু যোনবিলাক সকলোবিলাক এভৰিথিং কাম, আপুনি কেনেকৈ এখন এক্সেল চাইট বনাব, কেনেকৈ আপুনি ধৰক এইটো কি কয় হ'ব এইটো কেলকুলেশ্যনৰ কাৰণে কি আছিল মই নামটো পাহৰি গৈছোঁ, কেনেকৈ মানে আপুনি সকলোবিলাক কাম বেছিক নলেজ কম্পিউটাৰ সকলোখিনি মই চেনেলত দিবলৈ বিচাৰিছোঁ। মেইন টপিকটো সেইটোৱেই, যাতে আপোনালোকে
চেনেলটো চালে অকল মোৰে লাভ নহয়, যাতে আপোনালোকৰ লাভ হয়, আপোনালোকে নিজৰ কামখিনিটো নিজে কৰিলে, আনকি আপুনি নিজৰ ওচৰ চুবুৰীয়া নিজৰ অঞ্চলটো কামখিনি কৰি পেলাই আপুনি কিছু পইচা অৰ্জন কৰি থাকিব পাৰে। কাৰণ আমি সকলোৱে হয়তো চাকৰিৰ কাৰণে এপ্লাই কৰিছোঁ, মই এইটো মোৰ নিজৰ কথাখিনি কৈছোঁ, মোৰ নিজৰ সকলো কথাখিনি কৈছোঁ, মোৰ ডাঙৰ এজনখিনি কথা কোৱা নাই যোনসকলে মোৰ ভিডিঅ' চাই। তো আমি সকলোৱে চাকৰিৰ কাৰণে এপ্লাই কৰিছোঁ, কিন্তু আমি চাকৰিটো কেতিয়া পাম সেইটো ফিক্স নহয়। তো তাৰ কাৰণে আপুনি বৰ্তমান কিবা যদি কাম কৰি থাকিম বুলি ভাবিছে, আপুনি বেলেগৰ তাত কিবা এটা কাম কৰি থাকিব, নিজৰ বাবে এইবিলাক কাম কৰি থাকিব পাৰে। আজিকালি নেট কেফি বা এইবিলাক জেৰক্সৰ মানে ধৰক এইবিলাক যে অনলাইন এপ্লাই কৰা দোকান বহুতো বেছি ডিমাণ্ড, আপোনালোকৰ সৰু সৰু গাঁও অঞ্চলবিলাকতো বহুতো বেছি ডিমাণ্ড। কাৰণ আজিকালি সকলো ল'ৰা ছোৱালী সকলো ইউথবিলাক কি হৈছে, এডুকেটেড হৈ পৰিছে, সকলোবিলাকে এপ্লাই কৰিবলৈ বিচাৰে, সকলোবিলাকে স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰিব বিচাৰে, গভৰ্ণমেণ্ট জবৰ কাৰণে এপ্লাই কৰিব বিচাৰে, কিবা এটা আহিলে গম পাই যে মোবাইলটো হোৱাৰ কাৰণে। তো সকলোবিলাকে মানে এনেকুৱা দোকানবিলাকৰ ডিমাণ্ড বহুত বেছি পৰিমাণে বাঢ়ি গৈছে। আপুনি নিজৰ মোবাইলটো কৰিব পাৰিব, মোৰ ভিডিঅ'বিলাক চাই পেলাই এপ্লাইবিলাক, বা নিজৰ লেপটপতো কৰিব পাৰিব, আনকি আনকো কৰি দিব পাৰিব। তো মেইন কথাটো হৈছে মই এইটো বিচাৰিছোঁ যাতে মই মোৰ চেনেলত আপোনালোকৰ এটা কম্পিউটাৰ কৰ্চৰ যোনখিনি নলেজ দিয়ে, সেই গোটেইখিনি নলেজ বা এখন নেট কেফে আপুনি চলাবলৈ কি কি নলেজ দিব, কেনেকৈ আপুনি চলাব, গোটেইখিনি ভিডিঅ' আপোনালোকক দিবলৈ বিচাৰিছোঁ। আৰু সপ্তাহত মই এটা বা দুটা ভিডিঅ' দিম, ধৰক আপুনি এইটো সপ্তাহত মই দিলোঁ আপোনালোকে ফটোশ্বপত এইটো কি কয় পাছপোৰ্ট চাইজ ফটো কেনেকৈ বনালে, নেক্সট সপ্তাহত দিলোঁ যেনিবা ধৰক আপুনি PDF ফাইলটো কেনেকৈ বনালে। তো তেনেকৈ এনেকুৱা ভিডিঅ'বিলাকো মই আনিবলৈ বিচাৰিছোঁ। যদি আপোনালোকে বিচাৰে এনেকুৱা ভিডিঅ'বিলাক মোৰ চেনেলত অহাটো কমেণ্ট কৰিব, আৰু যদি আপুনি নিবিচাৰে তেন্তে আপুনি চিম্পলি কমেণ্ট মানে ন' কৰি দিব, মই ডাইৰেক্ট ভিডিঅ'টো দিয়া নাই। কাৰণ আপোনালোকে বিচাৰে নিবিচাৰে সেইটো আপোনালোকৰ জনাটো জৰুৰী হৈ পৰিছে, কাৰণ এইটো এটা নতুন আপডেট হ'ব, যাতে আপোনালোকে কোনো ধৰণৰ কম্পিউটাৰ কোৰ্চ নকৰাকৈ কম্পিউটাৰ সকলোখিনি ডিটেইলছ জানিব পাৰে। আৰু পিছলৈ হয়তো মই বৰ্তমান আপোনালোকে আৰম্ভ কৰিছোঁ, পিছলৈতো মই আপোনালোকক বহাই পেলাই চাওক আপোনালোকৰ গোটেই কোৰ্চটোৱে মই দি দিম, একদম আপোনালোকে আৰম্ভণি টাইপিঙৰ পৰা আৰম্ভ কৰি মই সদায় লাগিল এটা এটা ভিডিঅ' দিম, সদায় নহয় ক্ষমা কৰিব, সদায় লাগিল উইকত মই তিনিটা ভিডিঅ' দিম, একদম টাইপিঙৰ পৰা আৰম্ভ কৰি মই একদম লাষ্টৰ যোনটো টেলি আছে টেলিলৈকে গোটেই কোৰ্চটো আপোনালোকক দি দিম। আৰু আপোনালোকে বস্তু সম্পূৰ্ণ ফ্ৰী হ'ব, আপোনালোকে কোনো ধৰণৰ পে' কৰিব নালাগে বা কোনো আপুনি মোৰ ভিডিঅ' চোৱাৰ কাৰণে পে' কৰিব নালাগে, তেনে একদম সম্পূৰ্ণ ফ্ৰী গোটেই কোৰ্চটো দিম বুলি ভাবিছোঁ। মেইন কথাটো ক'বলৈ গ'লে তাতে আপোনালোকে নিজাভাৱে গোটেইখিনি বস্তু শিকি কিছু পইচাও অৰ্জন কৰি থাকিব পাৰে। আৰু এই কোৰ্চটো বিনিময় আপোনালোকে কোনো ধৰণৰ পে' কৰিব নালাগে, আপোনাৰ অৰ্থাৎ আপোনালোকে ঘৰত বহিয়ে মোৰ চেনেলৰ যোগেদি গোটেই কম্পিউটাৰ কোৰ্চটো আপুনি পাই যাব। আৰু যদি আপুনি বিচাৰে পিছলৈ যে যিহেতু মই গোটেই কম্পিউটাৰ কোৰ্চটো আপুনি চাই চাই কমপ্লিট কৰিলোঁ, ধৰক মই এটা এক্সাম্পল চাবিছোঁ, অহা মাহত আপুনি অহা বছৰ মাৰ্চ মাহলৈ গোটেই একদম কোৰ্চটো মই দি দিলোঁ, গোটেই ভিডিঅ'খিনি আপুনি চাই কমপ্লিট কৰি দিলে হ'ল। তো আপুনি এতিয়া বিচাৰিছে কি যে মোক চাৰ্টিফিকেটখন লাগে, তেন্তে আপোনাক চাৰ্টিফিকেটখনো মানকি মই দি দিম। খালি আপুনি চাৰ্টিফিকেটখনৰ কাৰণে কিবা এটা চাগে পে' কৰিবলগীয়া হ'ব পাৰে, কাৰণ চাৰ্টিফিকেটখনটো মই বনোৱাৰ ক্ষেত্ৰত মই কিছুমান গভৰ্ণমেণ্টৰ টেক্স চেক্স দিবলগীয়া হ'ব পাৰে। কিন্তু বাকী আপোনাৰ গোটেই কোৰ্চটো আপুনি যদি ভাবে চাৰ্টিফিকেট নহয় মোৰ নিচিনা, মই শিকাত গোটেইখিনি শিকিলোঁ কিন্তু চাৰ্টিফিকেট মোক নালাগে, কাৰণ এইবিলাক মই ক'তো এপ্লাই চেপ্লাই নকৰোঁ কম্পিউটাৰ, মোৰ চাৰ্টিফিকেট মোক বস্তুখিনি লাগে, মোক কেনেকৈ কৰিব পাৰোঁ, মোক নলেজটো লাগে, সেইকাৰণে মই চাৰ্টিফিকেটো ইমান ধান্দা নিদিওঁ, চাৰ্টিফিকেট আছে নাছে সেইবিলাক মোক নালাগে। তো যদি আপুনি গোটেই কোৰ্চটো মই এই চেনেলত আপোনালোকে দিম বুলি ভাবিছোঁ, তো আপোনালোকে কেনে ভাবিছে এই নতুনকৈ আনিব পৰা, মানে কেনে আপোনালোকে কি ভাবে যে এই চেনেলত মই সেইখিনি ভিডিঅ' দিওঁ নে নিদিওঁ, আপোনালোকে কেনেকৈ জেৰক্স কৰিব ফটো, আপোনালোকে প্ৰিণ্টাৰ কেনেকৈ ইউজ কৰিব, বা আপুনি ফটো কেনেকৈ বনাব, এই ভিডিঅ'লৈ আপুনি মই চেনেলত দিওঁ নে নিদিওঁ, বা কম্পিউটাৰ কোৰ্চৰ চেনেল গোটেই কোৰ্চটো মই চেনেলত দিওঁ নে নিদিওঁ সেইটো কমেণ্ট কৰি জনাব। আৰু যদি আপোনালোকে ভাবে এই চেনেলত আপোনালোকে এইখিনি ভিডিঅ' দিব নালাগে, চিম্পলি এটা নতুনকৈ কম্পিউটাৰ ক্লাছ বুলি মই ভাবি আছিলোঁ প্ৰথমতে এটা নতুনকৈ কম্পিউটাৰ ক্লাছ বুলি ভিডিঅ' বনাই দিম, তাত অকল মই কম্পিউটাৰ গোটেই কোৰ্চটো ভিডিঅ' দিম। যদি তেনেকৈ আপোনালোকে হয় তেনেকৈ মই এটা এক্সট্ৰা চেনেল বনাওঁ, সেই ভিডিঅ'খিনি লিংকটো মই লাগিলে দি দিম, সেই ভিডিঅ'খিনি সেইটো চেনেলত দিম। তো আপোনালোকে কোনটো ভাবে এই চেনেলত দিয়াটো ভাবে নে এটা নতুন চেনেলত দিয়াটো ভাবে নে মিডিয়াতেই ভাবে, সকলোখিনি যাতে কমেণ্ট কৰি জনাওক। হোৱাটছআপ নম্বৰটো আপোনালোকে সকলো তাত আছেই চাগে, হোৱাটছআপৰ যোগেদি জনাব পাৰে, ফেচবুকৰ যোগেদি জনাব পাৰে, ইনষ্টাগ্ৰামৰ যোগেদি জনাব পাৰে, যদি পাৰে আপোনালোকে খালি মোক ৰিপ্লাইটো দিয়ক যে মই এইখিনি ভিডিঅ' চেনেলত আনিম নে নানিম। তো এই ভিডিঅ'ত ইমানখিনি আছিলে, আৰু কথাখিনি কওঁতে চাগে অলপ মোৰ খেলি মেলি হ'ব পাৰে, কাৰণ মই নাই কমেও 10-15 বাৰ এতিয়ালৈকে এবাৰ ভিডিঅ' বনাইছোঁ, এবাৰ অফ কৰিছোঁ, মানে মই কথাখিনি ভালকৈ মিলাব পৰা নাই কেনেকৈ ক'ব লাগে। তো সেইকাৰণে যদি কিবা ভুল ভান্তি হৈছে বা কিবা খেলি মেলি সৃষ্টি হৈছে তো ক্ষমা কৰি দিব। যদি ভিডিঅ' ইমানখিনি আছে, ভিডিঅ'টো সম্পূৰ্ণ কৈছোঁ, আৰু সকলোকে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, এইটো ভিডিঅ' লাইক কৰা ভিডিঅ' নহয় আচলতে একো নাছিলে, আপোনালোকে মোক খালি কমেণ্ট কৰিব যে আপোনালোকে কি বিচাৰে। ধন্যবাদ, জয়া সম্পূৰ্ণ লগ পাম আগতে নতুন ইনফৰ্মেশ্যন সম্বন্ধীয় ভিডিঅ'।